নমস্কার, মই ইমদাদুল। মই আজি ভিডিওটো বনাৰ কাৰণ হ'ল এটাই উদ্দেশ্য। এই ভিডিঅ'টোত মোৰ একো বনাবলৈ ইচ্ছা নাই, কিন্তু ইচ্ছা নাই কিয়, ইচ্ছা কৰিব লাগে। এইকাৰণে কৰিব লাগে, যিজন ছোৱালীক আপুনি বা আপোনালোকে মন প্ৰাণে ভাল পাই থাকে, যিজন ছোৱালী ভাবে এই ল'ৰাজন মোৰ কাৰণে পগলা হৈ যাব, তাক মই ধোকা দিওঁ। তেওঁ চেকা খাক, মই আশা কৰোঁ ছোৱালীবিলাক এনেকৈ ভাবে। কিন্তু মই ল'ৰাবিলাকক এটা বিশেষকৈ কথা অনুৰোধ জনাইছোঁ, তোমালোকে এনেকুৱা নকৰিবা। এজনে ছোৱালী ভাল পাবা, যিজন ছোৱালী তোমাক এনি টাইম মিছ কৰি থাকে, একো সময়ত তোমাক ভুলিবলৈ নোৱাৰে, পাহৰি নাযায়, সকলো সময়ত তোমাৰ কথা ভাবা চিন্তা কৰিব যে মই এজন ল'ৰাক ভাল পাওঁ, সিজন ল'ৰা অমুক যেনে সুলেমান, আজিজুল, আক্তাৰুল, জিয়ৌৰ, তোফাজল, ফাইজুৰ, যিমান ল'ৰা যিয়ে ইয়াৰ মাজত এজনক ভাল পাই আছে। ছোৱালীবিলাকে নাম ক'ব, যিজন ভাবিব আৰু ক'ব যে সেইজন বা তোফাজলক, সুলেমানক মই ভাল পাওঁ। তাক এৰি পিনে মই আৰু কোঠো নাযাওঁ, একো ল'ৰা ভাল নাপাওঁ। যদি ভাল পাবলৈ ইচ্ছা থাকে, এনেকুৱা এজন ছোৱালী ভাল পোৱা যিজন ছোৱালী তোমাক হৃদয়ত ৰাখিব, মন প্ৰাণ দি ভাল পাব, ভুলি নাযায়, পাহৰি নাযায়, সেইজন ছোৱালীক ভাল পাবা। এইটো মোৰ আদেশ। আৰু বিশেষকৈ মই ছোৱালীবিলাকক অনুৰোধ জনাইছোঁ, ছোৱালীবিলাক তোমালোকে এনেকুৱা নকৰিবা, ল'ৰাবিলাকৰ জীৱনটো ধ্বংস নকৰিবা। ল'ৰাবিলাক কিয় কাৰণে জীয়াই থাকে, তোমালোকৰ কাৰণে জীয়াই থাকে। আৰু ল'ৰাবিলাক যে মৰি যায় কিয় কাৰণে, তোমালোকৰ কাৰণে। তোমালোকক ভাল পাই পিনে তেওঁ ভাবি থাকে যে মই এজন ছোৱালীক ভাল পাই পিনে বহুত সুখীত হৈছোঁ, সুখী হৈছোঁ, আশা কৰোঁ আৰু সুখী থাকিম, বিয়া পাতি পিনে ঘৰ সংসাৰ কৰিম, সেইটো ল'ৰাবিলাকৰ আশা। কিন্তু তোমালোকে কি কৰা, আশাটো ভাঙি দিয়া, সেই আশাটো লৈ তেওঁলোকে মনক ধোক লৈ পিনে মৰি যায়, আত্মহত্যা কৰে, ফাঁচি দি মৰি যায়। ছোৱালীবিলাক তোমালোকে এনেকুৱা নকৰিবা, মোৰ একেবাৰে অনুৰোধ জনাইছোঁ তোমালোকক, এনেকুৱা কাৰণ নকৰিবা। কাৰণ এজন ল'ৰাই ভাল পাবলৈ চালে ভাল ছোৱালী ভাল পায়, তেওঁ কোনো সময়ত নাভাবে সেইজন ছোৱালী মোৰ লগত এনেকুৱা দুৰ্ব্যৱহাৰ কৰিব, তেওঁ সকলো সময়ত ভাবে নাই ছোৱালীজনী ভাল। সেইটো মোৰ প্ৰিয়, একে এনেকুৱা ভাল পায়,